হেল্ল' গাইজ বাৰিষা বতৰ আৰু এইফালে চাওক গোটেই বৰষুণ দি আছে গোটেই ৰাস্তা পানী পানী হৈ গৈছে আৰু এইফালে মোৰ ডিঙিৰ অৱস্থাও ভাল নহয় একদম পূৰা কাহ চৰ্দি হৈ আছে আৰু মাত ভাঙি গৈছে আৰু মোৰ এইফালে চাওক আমাৰ বৰষুণ দিলে পিনে আৰু বাৰিষা দিন আহিলে এটাই কথা ভাল হয় আৰু যে আমি একদম পূৰা লোকেল মাছ খাব পাওঁ এইফালে চেপাত লগা মাছ এইফালে চাওক তাজা তাজা ফ্ৰেছ পূৰা খাবলৈ খুব ভাল লাগে এনেকুৱা সৰু মাছবিলাক ফ্ৰাই কৰি মেলি একদম ঘৰৰ ওচৰতে পাই যাওঁ আৰু আমি চেপাত লগা আৰু এইফালে ধুনীয়াকৈ বাই বনাই দিলে এইফালে চাওক সৰু মাছ আৰু দালি ভাত আৰু তিতাকেৰেলা ভাজি আজি এনেকৈ খাইছোঁ আৰু এনেকুৱা সৰু সৰু মাছ পিঁয়াজৰ লগত ডিপ ফ্ৰাই কৰি পিনে গৰম গৰম ভাতৰ লগত গৰম গৰম দালি আৰু তিতাকেৰেলা ভাজি কি যে সোৱাদ লাগে খাবৰ কাৰণে বিৰাট ভাল লাগে এনেকুৱাকৈ আৰু বৰষুণ বতৰত এনেকুৱাকৈ খাই চিম্পলকৈ বহুতে ভাল লাগে সৰু মাছৰ লগত আৰু বেলেগ কিবা চব্জি বা বেলেগ মা মছলা দিয়া চব্জি নহ'লেও চলি যায় আৰু একদম চিম্পলতে একদম পূৰা ফিছ ফ্ৰাই একদম পূৰা ভাল থালি আৰু এখন খাবৰ কাৰণে বৰষুণত